নীলিম কুমাৰৰ কবিতা মোৰ হৃদয়ৰ নাম ভাৰতবৰ্ষ। সৰুতে শুই থাকোঁতে বিচনাৰ পৰা বাগৰি মাটিৰ মজিয়াত পৰি গৈছিলোঁ হেনো এদিন, আৰু আই পিতা আচৰিত হৈছিল সিদিনা নকন্দা দেখি মই। মাটিত বাগৰি পৰি মই হেনো মুখত দিছিলোঁ তোমাক, হে ভাৰতবৰ্ষৰ মাটি। সিদিনাই চাগে মোৰ তেজত মিলি গৈছিলা তুমি, সিদিনাই চাগে তোমাৰ মাটিৰ শীতলতাই মোৰ ভিতৰৰ অগ্নিক চিনিছিল, হে ভাৰতবৰ্ষ। যিদিনা বিচনাৰ পৰা বাগৰি তোমাৰ বুকুত পৰি গৈছিলোঁ। মহাভাৰতত শুনিছিলোঁ তোমাক, গীতত মুখস্থ কৰিছিলোঁ তোমাক, প্ৰাৰ্থনাত মাতিছিলোঁ তোমাক ভাৰত জননী। ত্ৰিৰংগ পতাকাৰ তলত থিয় হৈ চালাম কৰিছিলোঁ তোমাক, বন্দে মাতৰম। লৈ ফুৰিছোঁ বুকুত তোমাক, তোমাক যলৈকে গৈছোঁ হে ভাৰতবৰ্ষ। মোৰ তেজৰ ৰুদ্ৰাৱলে, মোৰ মূৰৰ অস্থিৰতাই, মোৰ হৃদয়ৰ কাতৰতাই, মোৰ অসুখে, মোৰ বিপৰ্যয়ে, মোৰ নিচাৰ অন্ধকাৰে, মোৰ ইচ্ছা আৰু অনিচ্ছাই, মোৰ স্বপ্নভংগতাই একোৱেই মচি পেলাব নোৱাৰিলে তোমাৰ নাম মোৰ আত্মাৰ পৰা, হে ভাৰতবৰ্ষ। কিয়নো যিদিনাই জানি নাজানি মই মুখত দিছিলোঁ তোমাৰ মাটি, হে ভাৰতবৰ্ষ, সিদিনাই মোৰ পেটত তুমি আহাৰ হৈছিলা। আহাৰৰ পৰা তেজ হৈ এই যে মোৰ হৃদয়ত তুমি ধপ ধপ কৰিছা, ধপ ধপ কৰিছা, ধপ ধপ কৰিছা। এই ধপধপনিৰ নাম ভাৰতবৰ্ষ, এই ধপধপনিৰ নাম ভাৰতবৰ্ষ।